Good morning everyone. Welcome back to my channel. যাব ওলাইছো মাৰ হিবাগত অলপমান কাম আছে তালৈ আমি যাওঁ এতিয়া ই আমাৰ তানিষ্কা আগফালে আছে কুক কুক তানিষ্কা বেয়া পাইছে আজি ফেষ্টিভেলৰ দিনা আমাৰ তানিষ্কাৰ গাটো ভাল নাই ডক্টৰক দেখুৱাই তাইক এতিয়া আমি লৈ আহিছো তাইৰ মনটো অলপ ভাল লাগক বুলি ফটকা কেইটামান দি বহুৱাই থৈছো দৰৱখিনি খোৱাৰ পাছত তাই গাটো অলপ ভাল পাইছে সো তাইক এতিয়া আমি অকমান উলিয়াই লৈ যাওঁ যাতে তাইৰ মনটো অলপ ভাল লাগে আৰু এতিয়া আমি আহি পালোহি লটাৰী খেলা মিলন মন্দিৰত আৰু তাতে মায়ে দুটা টিকট ল'লে টিকট দুটাত পালে দুটা প্ৰাইজ তানিষ্কাৰ কি ফূৰ্তি ঘৰলৈ অহাৰ পাছত আকৌ দুটা ৰংগলী বনাইছে আমাৰ তানিষ্কা